উত্তৰ পূবৰ ইলেক্ট্ৰনিক বাছ চাৰ্জিং কৰা দ্বিতীয়টো চাৰ্জিং ষ্টেচন উদ্বোধন বিশ্বনাথত। আজি বিশ্বনাথত ক্লক টাৱাৰ সমীপত ইলেক্ট্ৰনিক বাছ চাৰ্জিং ষ্টেচনৰ শুভ উদ্বোধন কৰা হয় 1.78 কোটি টকাৰ ব্যয় সাপেক্ষে। আৰু লগতে পৰিবহণ নিগমৰ ইলেক্ট্ৰনিক বাছ সেৱা বিশ্বনাথৰ পৰা তেজপুৰ গহপুৰলৈ চলিব। এই অনুষ্ঠানটিৰ শুভ উদ্বোধন কৰে তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসে। স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰ, পৰিবহণ নিগম অসমৰ অধ্যক্ষ অশোক ভট্ট ৰায় আৰু APDCLৰ জেনেৰেল মেনেজাৰ ৰঞ্জনা শৰ্মা, পৰিবহণ নিগমৰ মুখ্য অভিযন্তা বলিন দাসৰ লগতে বহুকেইজন গণ্যমান্য ব্যক্তি। এই চাৰ্জিং ষ্টেচন অশোক ভট্ট ৰায়ৰ প্ৰচেষ্টাতে গঢ়ি উঠাত বিশ্বনাথবাসী ৰাইজ যথেষ্ট উৎফুল্লিত। অসম ৰাজ্যিক পৰিবহণ নিগমে ইয়াত উত্তৰ পূৰ্বাঞ্চলৰ দ্বিতীয়টো চাৰ্জিং ষ্টেচন নিৰ্মাণ কৰি উলিয়াইছে আৰু দুখনকৈ ইলেক্ট্ৰিক বাছৰ আজি শুভাৰম্ভ কৰা গৈছে। কাৰণ এই বাছ দুখনৰ আমাৰ যি মূল লক্ষ্য, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰদূষণ নিয়ন্ত্ৰণ কৰা আৰু প্ৰদূষণমুক্ত অসম গঢ়াৰ যি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি শ্লোগান, তাক বাস্তৱত ৰূপায়ণ কৰা হৈছে। কাৰণ আমি বিচাৰোঁ যে প্ৰদূষণমুক্ত কৰিব পৰা পৰিৱেশ এটা নিৰ্মাণ কৰা খুব দৰকাৰ আৰু এই ইলেক্ট্ৰিক বাছ দুখনে কোনো ধৰণৰ শব্দ প্ৰদূষণ নকৰে আৰু ইয়াত বায়ু প্ৰদূষণ নকৰে আৰু এই প্ৰদূষণমুক্ত এই পৰিৱেশ এটা যেতিয়া নিৰ্মাণ হ'ব, ই অতি আনন্দৰ কথা। আৰু এই বাছ দুখন যথেষ্ট সুন্দৰ, আটক ধুনীয়া আৰু এই বাছ দুখনৰ মাধ্যমেৰে যেতিয়া আমাৰ যাত্ৰীসকল যাব, মই ভাবোঁ ইয়াত আনন্দ অনুভৱ কৰিব। আৰু তেখেতসকলে কোনটো ৰূপ ল'ব এতিয়ালৈকে ঠিক কৰা নাই, কিন্তু বিশ্বনাথ ঘাট যিহেতু পৰ্যটনৰ বাবে অতি উল্লেখযোগ্য স্থান আমাৰ বিশ্বনাথৰ বাবে, এই বিশ্বনাথ ঘাটক সামৰি তেওঁলোকে সেই বাছৰ চলাচলৰ ব্যৱস্থা কৰিব আৰু ই অন্ততঃ ফৰেন টুৰিষ্টসকলকো, বাহিৰৰ টুৰিষ্টসকলকো আকৰ্ষিত কৰিব। এই বাছখনৰ মাধ্যমেৰে বিশ্বনাথ ঘাটক ভালকৈ চোৱা, ই আমাৰ বাবে আনন্দৰ কথা। সকলোকে শুভেচ্ছা অভিনন্দন জনাইছোঁ আৰু অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ অশোক ভট্টৰায়কে প্ৰমুখ্যে কৰি সকলো বিষয়া কৰ্মচাৰী আমাৰ তৰফৰ। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপোৰ্ট অসম টুডে'।